নমস্তে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো আমি আলোচনা কৰি আছিলো যে পৰম আয়ু আমি কেনেকৈ নিৰ্ধাৰিত কৰিব পাৰো যে জাতক বা জাতিকাৰ আয়ু কিমান হ'ব পূৰ্ণ আয়ু হ'বনে মধ্য আয়ু হ'বনে অল্প আয়ু হ'ব তাৰ ওপৰত আলোচনা কৰি আছিলো আমি ইয়াৰ আগৰ ভিডিঅ'ত লগ্নপতি অষ্টমপতিৰ ওপৰত বা লগ্নপতি অষ্টমপতিৰ অল্প আয়ু মধ্য আয়ু আৰু পূৰ্ণ আয়ু কেনেকৈ হয় তাৰ ওপৰত আলোচনা কৰিছিলো আৰু আমি চন্দ্ৰ শনিৰ পৰা কেনেকৈ আমি চাব পাৰো তাৰ ওপৰত আলোচনা কৰিছিলো আজি আমি আলোচনা কৰিম লগ্ন আৰু হুৰা লগ্নৰ পৰা লগ্ন কুষ্টিৰ পৰা আৰু হুৰা লগ্নৰ পৰা দীৰ্ঘ আয়ু মধ্য আয়ু আৰু অল্প আয়ু আমি কেনেকৈ বিচাৰ কৰিম তাৰ ওপৰত আলোচনা কৰিম সব লগ্নপতি আৰু অষ্টমপতিৰ নিচিনাকৈ ঠিক আছে লগ্ন আৰু শনিৰ নিচিনাকৈ ঠিক আছে আমি লগ্ন কুষ্টি আৰু হুৰা কুষ্টিৰ স্বৰ স্থিৰ ৰাশিৰ পৰা বা দিশব ৰাশিৰ পৰা আমি জাতকৰ দীৰ্ঘ আয়ু মধ্য আয়ু আৰু অল্প আয়ুৰ বিষয়ে ধুনীয়াকৈ আলোচনা কৰিব পাৰো আৰু সেইটো একুৰেট ফিট বহে চাব যে যেহেতু লগ্নপতি আৰু অষ্টমপতি ঠিক আছে লগ্নপতি আৰু অষ্টমপতি গ্ৰহৰ বা শনি আৰু চন্দ্ৰ বা লগ্ন আৰু চন্দ্ৰৰ পৰা আমি আৰু লগ্নৰ আৰু হুৰা লগ্নৰ পৰা অৱস্থান হিচাপে আমি স্বৰ ৰাশি লগ্নপতি স্বৰ ৰাশিত থাকিবনে স্থিৰ ৰাশিত থাকিবনে দ্বিস্বভাৱ ৰাশিত থাকিব সেয়া হিচাপে আমি আয়ুস নিৰ্ণয় কৰিব পৰা এটা বিধি আছে আৰু আমি জানা দৰকাৰ যে আমাৰ সুবিধাৰ কাৰণে আমি স্বৰ ৰাশিক 1 নম্বৰ দিব লাগে আৰু স্থিৰ ৰাশিক 2 নম্বৰ দিব লাগে আৰু দ্বিস্বভাৱ ৰাশিক আমি 3 নম্বৰ হিচাপে ধৰি ল'ব লাগে আৰু এতিয়া চাব যে যদি লগ্ন আৰু হুৰাত যদি দুটাই যদি স্বৰ ৰাশি হয় তেনেহলে 1 হ'ব আৰু যদি তেতিয়াহলে কি হ'ব জাতকৰ দীৰ্ঘ আয়ু হ'ব আৰু এটা যদি 2 হয় 2 মানে এটা যদি স্বৰ ৰাশি হয় আৰু আনটো যদি 3 হয় তেনেহলে কি হ'ব লগ্ন আৰু হুৰাত তেনেহলে জাতকৰ দীৰ্ঘ আয়ু হ'ব এটা যদি 1 হয় মানে স্বৰ ৰাশি হয় আৰু আনটো যদি 2 হয় মানে স্থিৰ ৰাশি হয় আৰু যদি দুটাই যদি 3 হয় বা দ্বিস্বভাৱ ৰাশি হয় তেনেহলে জাতকৰ মধ্য আয়ু হ'ব আৰু এটা যদি স্বৰ হয় আনটো যদি 3 হয় মানে এটা যদি 1 হয় আনটো যদি 3 হয় মানে এটা যদি স্বৰ হয় আনটো যদি দ্বিস্বভাৱ হয় তেনেহলে আৰু দুইটাই যদি স্থিৰ হয় মানে 2 হয় তেনেহলে জাতকৰ অল্প আয়ু হ'ব এনেকেও আমি লগ্ন আৰু হুৰা লগ্নৰ পৰাও আমি জাতকৰ দীৰ্ঘ আয়ু হ'বনে মধ্য আয়ু হ'বনে অল্প আয়ু হ'ব সেইটো আমি ধুনীয়াকৈ বিচাৰ কৰি ল'ব পাৰো তাৰ কাৰণে আকৌ এবাৰ কওঁ যদি চাব যে দুয়োটা মানে হুৰা লগ্ন কুষ্টি আৰু হুৰা কুষ্টিত ঠিক আছে যদি স্বৰ ৰাশি হয় 1 ধৰিব যদি স্থিৰ ৰাশি হয় 2 ধৰিব আৰু যদি দ্বিস্বভাৱ ৰাশি হয় আমি 3 ধৰিব লাগিব আৰু এবাৰ আপোনালোকৰ সুবিধাৰ্থে কৈ দিওঁ যদি দুয়োটাতে হুৰা কুষ্টি আৰু লগ্ন কুষ্টিতে যদি দুয়োটাতে যদি 1 হয় মানে স্বৰ ৰাশি হয় তেনেহলে জাতক দীৰ্ঘায়ু হ'ব আৰু এটাত যদি 2 হয় মানে স্থিৰ হয় আৰু আনটো যদি 3 হয় আনটোত যদি দ্বিস্বভাৱ হয় তেনেহলেও জাতক দীৰ্ঘায়ু হ'ব এটাত যদি 1 হয় 1 মানে স্বৰ ৰাশি যদি হয় আৰু আনটো যদি 2 হয় ঠিক আছে তেনেহলে জাতকৰ মধ্য আয়ু হ'ব 1 মানে স্বৰ আৰু 2 মানে স্থিৰ যদি হয় তেনেহলে জাতকৰ মধ্য আয়ু হ'ব আৰু দুটাই যদি দ্বিস্বভাৱ হয় তেনেহলে জাতকৰ মধ্য আয়ু হ'ব আৰু এটা যদি 1 হয় আৰু আনটো যদি 3 হয় তেনেহলে আৰু বা দুটাই যদি স্থিৰ ৰাশি হয় মানে 2 হয় তেনেহলে জাতকৰ অল্প আয়ু হ'ব এনেকৈ আমি জাতকৰ আয়ুস দীৰ্ঘ আয়ু হ'বনে অল্প আয়ু হ'বনে মধ্য আয়ু হ'ব তাৰ ওপৰত আলোচনা কৰিব আমি তাৰ ওপৰত এই পদ্ধতিৰে জাতকক আমি জানিব পাৰো যে জাতকৰ দীৰ্ঘ আয়ু মধ্য আয়ু নে অল্প আয়ু হ'ব কিন্তু তাৰ আগতে ৰিকুৱেষ্ট কৰো যে আপোনালোকে
এই ফৰ্মুলাবোৰ যদি কোনোবাই জানিবৰ কাৰণে আহে নোকোৱাটো ভাল এইটো টপিকৰ পৰা এভয়েড কৰি দিব আনলেছ যিমান ডাঙৰ সমস্যা যদি আহে তেনেহলে বেলেগ কথা এনে যদি কোনোবাই কয় মোৰ মৃত্যু কেতিয়া হ'ব আপুনি চাই দিয়কচোন সেইটোৰ পৰা সদায় বিৰত থাকিব সেইটোৰ পৰা সদায় আঁতৰি থাকিব কাৰণ কিয় মানুহ জাতক বা জাতিকাৰ যদি কোনো গম পাই যায় যে তেওঁৰ মৃত্যুটো এটা নিৰ্দিষ্ট সময়ৰ পিছত এনেকুৱা সময়ত হ'ব পাৰে তেতিয়া মানুহটো জীয়াই থাকাতকে যেটো মৃত্যুৰ বিষয়ে গম পাব তেওঁ তেতিয়াৰ পৰা আধা মৰা হৈ যায় সেইটো কাৰণে মৃত্যুৰ বিষয়টোক লৈ সদায় আমি সাৱধানতা অৱলম্বন কৰা দৰকাৰ আৰু তাৰ পৰা আঁতৰি থকা দৰকাৰ মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যিসকল দৰ্শক মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় ধন্যবাদ